নমস্কাৰ জনাইছো সকলোকে। বাৰে ৰহণীয়া অসমৰ বাৰে ৰহণীয়া সংস্কৃতিৰে ভৰপূৰ অসমৰ ৰাভা জনগোষ্ঠীৰ আয়ুস ৰেখা সেয়া হল বাইখ পূজা। প্ৰকৃতিৰ বুকুত ডাঙৰ দীঘল হোৱা জনগোষ্ঠীটোৱে তেখেতসকলৰ যি সংস্কৃতি, খাদ্য, সাজপাৰ আৰু আ অলংকাৰে প্ৰাণ পাই উঠে এই পূজাখনতে। তো তেনেকুৱা এখন পূজাৰ বাৰানাক্কা নৃত্য দেখুৱাবলৈ লৈ যাব বিচাৰিছো আপোনালোকক মই মানিকগঞ্জলৈ। তো এনেকৈ আহি পালো মই বাইকতলি আৰু মোৰ পাছফালে আপোনালোকে মানুহ চাওক, তো বহুত মানুহ আহিছে। আৰু এই যে নৃত্য হ'ব, যিটো বাৰানাক্কা নৃত্য হ'ব, তো এই নৃত্যটো হোৱাৰ আগত তেখেতসকলৰ যি ৰীতি নীতি, পৰম্পৰাগত ৰীতি নীতি নিয়মবিলাক আছে, তো তেখেতসকলে কৰি লৈহে এই নৃত্যটো কৰিব। আৰু মানুহ চাওক আপোনালোকে, হাজাৰ হাজাৰ মানুহ, তো কিবাটো এটা আছে এই যিটো নৃত্যত, তো নহ'লে আৰু ইমান মানুহ হ'বনে? তো সেনেকৈ মই আপোনালোকক দেখুৱাই আছোঁ সকলোখিনি। আপুনি নোহোৱাকৈ যিটো এই নৃত্য চোৱাটোৰ ফিল, মইতো আপোনাক দিবলৈ চেষ্টাহে কৰি আছোঁ। যদি ক'ৰবাত মোৰ ভুল হয় তেতিয়া আপুনি ক্ষমা কৰিবলৈ মই আশা কৰিছোঁ। তেতিয়াহ'লে চাই থাকক, চাই থাকক, চাই থাকক, চাই থাকক। আয়া দাদরে কি, আয়া রং বুধি কি, আয়া রং মারে কি, আয়া ছাই মারে কি। আমাৰ যি বাইবাসকল যিটো বাৰানাক্কা হয়, জুই চুটকা জুইৰ ওপৰত যিটো নৃত্য কৰে, এতিয়া কিলা ভাঙাটো হৈ গল। কিলা ভাঙাৰ পাছত আছে যদি জুইৰ ওপৰত খেলা, এতিয়া বাৰানাক্কাই বুলি কোৱা হয়। তো এইটো বহুতেই বেছি ডেঞ্জাৰ হয়, আপুনি চাব, তো বহুতেই বেছি ডেঞ্জাৰ। তো এইটো খেলা এতিয়া চাব গৈ আছো, তো আপোনালোকক দেখুৱাইছো। এখেতসকলে যে ড্ৰেছ কৰি আছে, ড্ৰেছটো কি বুলি কোৱা হয়? ড্ৰেছটো আমাৰ ফুকচি নৃত্যৰ ড্ৰেছ। হয় হয়, যিটো জুইত নৃত্য কৰিব, জুই নৃত্য কৰিব, হয়, আগতে ডেন্স কৰিব, তাৰপিছত তেখেতসকলে যেতিয়া জুইত ডান্সটো কৰিব, ডান্স কৰাৰ আগত এখেতে এনেকুৱা কিছুমান সাজপাৰ পিন্ধে, তেখেতসকলৰ সাজপাৰবিলাক আপুনি চালে। এইখন কি বুলি কয় আপোনালোকৰ? পাজাৰ ন, তাৰ লগত এইটো কি লৈছে? তিৰখাতি। তো তেখেতে আৰু এইটো পাতটো যে পিন্ধিছে, কি পাত? ৰিপাত। তো ৰিপাত বুলি কোৱা হয়। হেল্ল'
বাইক অথবা বাইকক্সির মাজত কোনো ভিন্নতা নাই। বাই মানে হল দেব দেবী আর খপসী মানে হল তেজ বা তেজস্বিতা। অসম আর মেঘালয় রাজ্যের লোক সংস্কৃতির পথারত রাভাসকলের লোক সংস্কৃতি অতি চহকী। লোকবিশ্বাসের উপরতে ধর্মের প্রতিষ্ঠা হয়েছিল। ধর্ম হচ্ছে ভগবান সম্বন্ধে এক বিশ্বাস যে মনলে আনে শান্তি। এই বিশ্বাসের আধারতে দেব দেবীক পূজা অর্চনা করা হয়েছিল। এটা এই জুইর উপরতে নাচিব না? এই জুইর উপর বা এনেকা জুইবিল নুমিব নে? এনেকা থাকিব, অল্প নুমিব। মোর বন্ধু দুজনে বারানাকা নৃত্য সমাপ্ত হয়ে গেল। তো এটা যদি বারানাকা নৃত্য এটা শেষ হয়ে গেল তো আমিও এটা যাব লাগলো। তো এটা বাজিলে আপনার 7:30, কিন্তু মানুষ থাক আপনি তো মানুষ আমার। তো আপনার মানে দেখালো কেনকা বলে কমেন্ট করে জানাবো। আর যদি মূল চ্যানেল আজ প্রথম চাই আছে তাহলে প্লিজ চ্যানেলটা সাবস্ক্রাইব করো। আর মূল ভিডিও আপনি ফেসবুক চাই আছে পেজটা ফলো করো। তাহলে বাই বাই, কালি আকৌ লগ পাম নতুন ভিডিওর সহিতে।